তেওঁৰ নামটো প্ৰতাপ চাকমা আৰু 70 বছৰমান বয়স হ'ব। কোনোবা দুৰ্বৃত্তই হয়তো তাক আক্ৰমণ কৰিছিলে নেকি। তেওঁৰ ঘৰৰ পৰা কিছুমান ইট ভাঙা আমি পাইছোঁ আৰু ইট ভাঙা তদন্ত মৰ্মে আমি কিছু অগ্ৰগতি পাইছোঁ। তেওঁ হয়তো দুৰ্বৃত্ত অতি সোনকালে ধৰা পৰিব। তদন্ত পূৰ্ণ পৰ্যায়ত চলি আছে আৰু মেজিষ্ট্ৰেট বাইদেউ আহি আছে। তেওঁ হয়তো ইনকুৱেষ্ট কৰি পেলাই বাকীখিনি তেওঁৰ কাম কৰিব। হানি গুচি আছে, ইটা ইটা এটা পাইছে, তাতে ডেড বুলি কৈছোঁ, ইটা পাইছে, ইটা দি মাৰা বুলি সন্দেহ কৰিছে। আমিও চেম সন্দেহ কৰিছোঁ, ইটা বুলি মাৰা বুলিয়ে কৈছোঁ। কিন্তু তেখেতে মানুহজন বহুত ভাল আছিল, তেখেতৰ লগত কাৰো লগত হাই কাজিয়া নাছিল একো। মানে আমি যেতিয়া আহিলোঁ, চাওঁ ইয়াতে এটা মানে মানুহ ডেড বডি পৰি আছে, চালোঁ, চাই পেলাই ছাৰক ফোন কৰিলোঁ। মানুহ চাই আছিল কিন্তু কোনো ফোন কৰা নাছিল। মই নিজে ফোন কৰিলোঁ, ফোন কৰি পেলাই মাতিলোঁ ছাৰক। আহি পেলাই এখেতে তদন্ত কৰি আছে, কিন্তু এখেতে মানুহটো বহুত ভাল আছিল। আমাৰ জানামতে সৰুৰ পৰা আমিও চাই আছোঁ, কাৰো লগত হাই কাজিয়া নাই, একো নাই।